ইউটিউব চ্যানেল ইদু রামধেনু তো আমি আগৰ ভিডিওত ইউজ অফ ডিটারমিনারস এন্ড আর্টিকলস বলি কেবাটাও ভিডিও ক্লাস ইতিমধ্যে মই দিছো তাৰ ভিতৰত আর্টিকল তিনিটাৰ ব্যৱহাৰ আমি মই দুটা ভিডিওত আগবঢ়াইছো মেনি মোর মাচ এই তিনিটা মই আলোচনা কৰিছো এটা আজি যেটো প্ৰায় কনফিউজিং হৈ থাকে লিটিল এ লিটিল দা লিটিল ফিউ এ ফিউ দা ফিউ এই তিনিটা প্রায় একে লিটিল এ লিটিল দা লিটিল আর এখানে ফিউ এ ফিউ দা ফিউ লিটিলর অপশন তিনিটাই পরিমাণ বুঝায় কোয়ান্টিটি লিটিল এ লিটিল দা লিটিল হ্যাঁ ডিনোট দ্য কোয়ান্টিটি অ্যান্ড ইট ইজ ইউজড বিফোর এ আনকাউন্টেবল নাউন আনকাউন্টেবল নাউন গন্তি করিব নোৱাৰা বস্তুৰ ক্ষেত্ৰত আমি জেনেৰেলি লিটিলৰ অপশ্যন তিনিটা ব্যৱহাৰ কৰোঁ ঠিক একে মানে ৰুলস ৰেগুলেশ্যন থাকিব ফিউ এ ফিউ দা ফিউ কিন্তু এই তিনিটাক ব্যৱহাৰ কৰা হয় এই তিনিটা ডিটাৰমিনাৰ আমি স্পেচিয়েলি ব্যৱহাৰ কৰোঁ কাউণ্টেবল নাউনৰ ক্ষেত্ৰত ফিউ এ ফিউ দা ফিউ হ্যাঁ নিয়মৰ ফালৰ পৰা একে ডিফাৰেঞ্চটো বিশেষ নাই ফিউৰ অপশ্যন তিনিটা আমি মনত ৰাখিব লাগে যে ফিউৰ অপশ্যন তিনিটা আমি জেনেৰেলি ব্যৱহাৰ কৰোঁ কাউণ্টেবল নাউনৰ ক্ষেত্ৰত আর লিটিলর অপশন তিনিটা আমি ব্যবহার করব লাগে আনকাউন্টেবল নাউনের ক্ষেত্র এটা আমি ডিফারেন্সটা বুঝি পড়ে যে লিটিল এ লিটিল দা লিটিল এই তিনিটা আমি বিশদভাবে হ্যাঁ পার্টিকুলারলি জানিব লাগিব যে লিটিলে কি বুঝায় আসলতে এ লিটিলে কি বুঝায় আর দা লিটিলে কি বুঝায় অকনমান মানে পার্থক্য বড় বিশেষ নয় সরু সরু কথা কিন্তু মন করবলগিয়া এটা এক্সাম্পল সহকারে দিলে বুঝি পাওয়া যায় মই এটা বোর্ডত লিখি থৈ দিছো তিনিটা এক্সাম্পল লিখা আছে যে উপরত দিয়া আছে যে লিটিল আর ফিউ এ লিটিল এ ফিউ দা লিটিল দা ফিউ তো এক্সাম্পল হিসাবে দিছো মই দেয়ার ইজ লিটিল মিল্ক ইন দা কাপ টু ড্রিঙ্ক যে কাপটোত কি থকা বুলি কৈছে দেয়ার ইজ লিটিল মিল্ক এটা মিল্কটো আমি জানো এই যেটো নাউন এটো কি হয় আনকাউণ্টেবল জুলিয়া বস্তু একদম আমি গন্তি কৰিব নোৱাৰোঁ তো ইয়াৰে আগত আমি কি অপশ্যন বহাইছোঁ তিনিটা অপশ্যনৰ ভিতৰত লিটিল অপশ্যনটো বহাইছোঁ আৰু লিটিলটো বহাৰ লগে লগে বাক্যটোৰ অৰ্থটো কি বুজাইছে যে কাপটোত কি নাই মিল্ক প্ৰায় নিগেটিভ চেন্সত বুজাইছে গাখীৰ নাইয়ে বুলিব পাৰি ইয়াত থকা বুজোৱা নাই আচলতে একদম নোহোৱা আৰু অকণমান হয়তো এনে লাগি আছে কিবাকে থকা বুলি ক'ব নোৱাৰি ঠিক এই লিটিলটোৰ অপশ্যনটো আমি চালে দেয়াৰ ইজ জাষ্ট এ লিটিল মিল্ক ইন দ্য জাগ এইবাৰ কৈছে জাগটোত অলপমান গাখীৰ আছে অলপ পৰিমাণে গাখীৰ থকা বুজাইছে একদম সম্পূৰ্ণ এক কাপ ভৰ্তিকে নাই অলপ আছে প্ৰথমটোত লিটিল অপশ্যনটোৱে দেয়াৰ ইজ লিটিল মিল্ক ইন দ্য কাপ টু ড্ৰিংক সেইটোৱে বুজাইছে যে কাপটোত গাখীৰ আছে এনে লাগি আছে অকণমান ঠিক আধাও নহয় ভৰ্তিটো নহয়ে নাই বুলিও ক'ব নোৱাৰি ঠিক আৰু যদিও আছেও একদম অকণমান এনে লাগি আছে সেইটো চেন্সতে আমি কি কৰোঁ প্ৰায় নথকা বুলিয়ে ক'ব পাৰোঁ সেইটোতহে আমি লিটিল ব্যৱহাৰ কৰিছোঁ আৰু এই লিটিলটোৱে অলপ পৰিমাণে থকা বুজাইছে কিন্তু ভৰ্তিকেও নহয় একজাক মানে কি নাই জাকটোত একজাক গাখীৰ নাই কিমান আছে অলপ আছে বুজাইছে এতিয়া অলপটো কিমান লিটিলত কি কি হ'ব চামথিং ডিফাৰেঞ্চ অলপ বেছি হা সি আধা আধাতকৈ অকণমান বেছি থাকিব পাৰে আধাও থাকিব পাৰে কিন্তু লিটিল আৰু এ লিটিল এইটো আমি গাখীৰৰ ক্ষেত্ৰতে যিটো এক্সাম্পল ল'লোঁ দুটা বাক্যত এটাত দিছোঁ দেয়াৰ ইজ লিটিল মিল্ক ইন দ্য কাপ টু ড্ৰিংক আৰু দ্বিতীয়তে দিছোঁ দেয়াৰ ইজ জাষ্ট এ লিটিল মিল্ক ইন দ্য জাগ বাক্যটো জাষ্ট লিটিল আৰু এ লিটিলে ডিফাৰেঞ্চটো আছে লিটিলটোৱে প্ৰায় নিগেটিভ চেন্সত বুজাইছে নথকা অৱস্থাতেই বুজাইছে আছে যদিও অকণমান এনে সাধাৰণ শ্লাইট লাগি থকা যেনে এজন মানুহে যদি একাপ চাহ খায় লাষ্টতে অকণমান ৰৈ যায় সেইটোত আমি কি বুলি ক'ব পাৰোঁ লিটিল টি বুলি ক'ব পাৰোঁ দেয়াৰ ইজ লিটিল টি ইন দ্য কাপ আৰু আন এটা কাপত যদি আমি সেই চাহ অকণমান কি ভৰ্তিকৈ থোৱা নাই অলপ কমকৈ থৈছোঁ কিন্তু পৰিমাণত লিটিলত যিটো বুজাইছে একদম নাইয়ে প্ৰায় নিগেটিভ অকণমান লাগি আছে ইয়াত কিন্তু আছে অলপ পৰিমাণ আছে কিন্তু ভৰ্তিকৈও নাই ডিফাৰেঞ্চটো জাষ্ট সেইটো মই যদিও সেইটো মানে জেনেৰেলি ক'লোঁ যে চাহৰ ক্ষেত্ৰত ক'লোঁ গাখীৰৰ ক্ষেত্ৰত বুলি কথা নাই আমি জাষ্ট আনকাউণ্টেবল নাউন এটা লৈছোঁ মই মিল্ক হওক টি হওক যিকোনো ল'ব পাৰোঁ এই দুটাৰ মাজত ডিফাৰেঞ্চটো বুজিব লাগিলে একদম খুব তেনে অকণমান মানে শ্লাইট ডিফাৰেঞ্চ এটা আছে যে সেইটোৱে কিন্তু আমাক এই আইডেণ্টিফাই কৰিব লাগিব সেইটোকে বস্তুক যে কি লিটিলটো ব্যৱহাৰ কৰাৰ লগে লগে বাক্যটোৰ মিনিংটো কেনেকুৱা হ'ল
যে আৰু এ লিটিল ব্যৱহাৰ কৰাৰ লগে লগে অকণমান মিনিংটো চেঞ্জ হ'ল। এ লিটিলটোৱে অলপ পৰিমাণে থকা বুজাইছে, অৰ্থাৎ এফাৰ্মেটিভ চেঞ্জ বুজাইছে, পজিটিভ চেঞ্চ বুজাইছে, আৰু লিটিলে প্ৰায় নিগেটিভ চেঞ্চ চেঞ্চত বুজাইছে, নাই অৰ্থ বুজাইছে, নোহোৱাই বুজাইছে, নাই বুলি ক'ব পাৰি, আৰু এ লিটিলে অলপ পৰিমাণে থকা বুলি কৈছে। তাৰপিছত দা লিটিলটো, দা লিটিল লিটিলটো আমি সেই একে পৰিমাণ বুজাবলৈ ব্যৱহাৰ কৰোঁ, কিন্তু দা লিটিলে নিৰ্দিষ্টকৈ বুজায় আৰু যিখিনি আছে সেই আটাইখিনিকে বুজায়। যেনে এটা এক্সাম্পল দিছোঁ, হি গেভ দ্য লিটিল মানি টু দ্য পাৰ্চন হি হেড, তেওঁৰ লগত যিখিনি পইচা আছিল, যি অলপ পৰিমাণৰ পইচা আছিল, গোটেইখিনি মানুহজনক ব্যক্তিজনক দি দিলে, তাত আৰু বাকী নাই, যিখিনি আছিল আটাইখিনিকে দিয়া বুজাইছে। বা আমি নিৰ্দিষ্টকৈ বুজাবলৈ দা লিটিল ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া এ লিটিল, লিটিল আৰু দা লিটিল, তো লিটিলটোৱে নঞৰ্থক অৱস্থাত বুজায়, প্ৰায় নোহোৱা অৱস্থাত বুজায়, এ লিটিলে অলপ পৰিমাণে থকা বুজায়, আৰু দা লিটিলে যিখিনি আছে আটাইখিনিক বুজায়। এতিয়া মই তিনিটা যদি এক্সাম্পল দিওঁ, তিনিটা কাপত, এটা কাপত সম্পূৰ্ণ এক কাপ গাখীৰ আছে, এটা কাপত আধাতকৈ বেছি কিন্তু সম্পূৰ্ণ ফুল কাপটো নাই, আধাতকৈ বেছি পৰিমাণে আছে, আৰু এটা কাপত এজন মানুহে খোৱাৰ পিছত অকণমান চাপোজ তলাখনত, কাপৰ তলিখনত অলপমান ৰৈ আছে, এই কাপৰ তলিত যে গাখীৰ অকণমান লাগি আছে, এনে সেইটো ক্ষেত্ৰত আমি কি ব্যৱহাৰ কৰিব পাৰোঁ? লিটিল ব্যৱহাৰ কৰিব পাৰিলোঁ, তেনে নাই, প্ৰায় নাই বুলিয়ে ক'ব পাৰোঁ। সেইটোৰ ক্ষেত্ৰত খাই শেষ কৰাৰ পিছতো অকণমান লাগি থাকে নহয়, প্ৰায় নাই বুলি ক'ব পাৰোঁ, তো সেইটো আমাৰ কি হ'ব? লিটিল ব্যৱহাৰ হ'ব। আৰু এটা কাপত যে আধাতকৈ অলপ বেছি আছে কিন্তু ভৰ্তিকেও নাই কাপটো, সেইটোত কি বুজাব? আমি এ লিটিল ব্যৱহাৰ কৰিব পাৰোঁ। আৰু এক কাপ সম্পূৰ্ণ আছে, সেই গোটেইখিনি চাপ'জ কোনোবা এজনে খাই দিয়া বুজালে, তাত আৰু নাই, সেই গোটেইখিনি কি বুজাব? গোটেই কাপটোকে বুজালে, এক কাপ গাখীৰ গোটেইখিনি বুজালে, সেইটোক দা লিটিল ব্যৱহাৰ কৰিব পাৰি। জাষ্ট চিম্পুল, চিম্পুল মানে চিম্পলি বুজি পালে হ'ল, বুজিব চেষ্টা কৰিলে হ'ল, লিটিল, এ লিটিল আৰু দা লিটিল, বহুতৰ মানে কনফিউজিং হৈ থাকে যে ক'ত কি ব্যৱহাৰ কৰিম। মই জাষ্ট সেই এক্সাম্পল যিটো তিনিটা কাপৰ যিটো এক্সাম্পল দিলোঁ, সেইটো অলপ ভালকৈ চালে হ'ল, গম পোৱা যাব। এই তিনিটা এক্সাম্পলেই নহয়, নেক্সট মই এক্সাম্পল হয়তো কপি কৰি কিনে দিম, কিন্তু এই তিনিটাৰ সহায়ত যাতে বুজিব পাৰি চেষ্টা কৰিলে হ'ল, আৰু অকণমান যদি অসুবিধা হৈছে বুজাত, তেনেহ'লে মোক পুনৰ জনালে হ'ল, কমেণ্টত জনালে হ'ল যে অকণমান অসুবিধা হৈছে, পুনৰ কৈ দিব লাগে। কিন্তু মই এইধৰণে এটা এটেম্প্ট কৰিছোঁ, ইয়াত বুজি নাপালে ইয়াতকৈ আৰু বেলেগ ধৰণে হয়তো আৰম্ভ কৰিম, কিন্তু জাষ্ট অৰ্থটো, পাৰ্থক্য যিটো, ইয়াৰ কম মানে কণ্ট্ৰাষ্টটো বুজিব চেষ্টা কৰিলে হ'ল, লিটিল, এ লিটিল আৰু দা লিটিল, এই তিনিটাৰ যিটো কণ্ট্ৰাষ্ট, কণ্ট্ৰাষ্টটো বুজিব চেষ্টা কৰিলে হ'ল। বিশেষকৈ সেই এক্সাম্পল তিনিটা মনত ৰাখিব চেষ্টা কৰিব লাগে, তেতিয়া ইয়াৰ ক্লিয়াৰ হ'ব পাৰি তাৰমানে। ইয়াৰ পিছত আমি আৰম্ভ কৰিম, আকৌ পুনৰ আৰম্ভ কৰিব লৈছোঁ যে ফিউ, এ ফিউ, দা ফিউ। লিটিলে যেনেকৈ পৰিমাণক বুজাইছে আৰু আনকাউণ্টেবল, লিটিল, এ লিটিল, দা লিটিল, দিজ আৰ ইউজড বিফৰ আনকাউণ্টেবল নাউন, আনকাউণ্টেবলৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিছোঁ। ফিউৰ অপশ্যনটোৰ, ফিউৰ যি নিয়ম হ'ব, লিটিলৰ নিয়মটো একে, লিটিলে আনকাউণ্টেবল নাউনৰ ক্ষেত্ৰত ব্যৱহাৰ হ'ব আৰু ফিউটোৱে কাউণ্টেবলৰ ক্ষেত্ৰত ব্যৱহাৰ হ'ব, কিন্তু এনে মিল, প্ৰায় মিল আছে, যেনে একে নঞৰ্থক অৱস্থাতে বুজায়, ফিউটোৱে নঞৰ্থক অৱস্থাত বুজাব, এই ফিউটোৱে অলপ সংখ্যাক, যিটো সংখ্যাক বুজায়, আচলতে ফিউ, এ ফিউ, দা ফিউ, এই তিনিটা সংখ্যাক বুজায়, কাউণ্টেবলক বুজায়, ফিউ, এ ফিউ আৰু এ লিটিল বিশেষ পাৰ্থক্য নাই, কেৱল সংখ্যা আৰু পৰিমাণৰ মাজত পাৰ্থক্য, বাকী একে। দা লিটিল আৰু দা ফিউ, এইটো বেলেগ পাৰ্থক্য নাই, কেৱল এটাই সংখ্যাক বুজায়, এটাই পৰিমাণক বুজায়, দা ফিউৱে সংখ্যাক বুজায়, দা লিটিলে পৰিমাণক বুজায়, এ লিটিলে পৰিমাণক বুজায় আৰু এ ফিউৱে সংখ্যাক বুজায়, লিটিলে পৰিমাণক বুজায় আৰু ফিউৱে সংখ্যাক বুজায়, জাষ্ট সেইটোহে পাৰ্থক্য, বাকী একেই নিয়ম, একেই নিয়ম। এতিয়া সংখ্যাৰ ক্ষেত্ৰত কেনেকৈ ব্যৱহাৰ আমি পুনৰ ফিউ, এ ফিউ, দা ফিউত আমি চাম, এতিয়া এইখিনি বুজিব চেষ্টা কৰিলে হ'ল, থেংক ইউ। ইয়াৰ পিছত আমি ফিউ, এ ফিউ, দা ফিউ, এই তিনিটাৰ কাৰণে পুনৰ আৰু এটা চমু ভিডিঅ' ক্লাছ বনাব লাগিব, জাষ্ট ফ'ল' কৰি থাকিলে হ'ল, চালেই হ'ল, কোনোবাই যদি ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব, তেতিয়া ভিডিঅ'সমূহ পাই থাকিব, ক্লাছবিলাক। লকডাউনৰ সময়ছোৱাত মানে দিয়াৰ চেষ্টা এটা চলাই আছোঁ, আমি আৰ্টিকল দিয়া আছে ইতিমধ্যে, মেনি মোৰ মাছ এই তিনিটাৰ ব্যৱহাৰ দিছোঁ, পুনৰ দিম, মানে এইটো ব্লগ হৈছে, ভিডিঅ'টো পুনৰ দিয়া যাব। কিন্তু এই লিটিল, এ লিটিল, দা লিটিল, ফিউ, এ ফিউ, দা ফিউ, এইখিনি বহুতৰে কনফিউজিং হৈ থাকে, চ' এইখিনিত অলপ বেছি মনোযোগ দি মানে ৰিপিট এগেইন এণ্ড এগেইন, মানে চালে হ'ল বস্তুটো, চালে বুজি পোৱা যাব ৰখাই ৰখাই ভিডিঅ'টো। তো পুনৰ ফিউ, এ ফিউ, দা ফিউ দিম, আজিলৈ মানে এই তিনিটাই বিশেষকৈ দিলোঁ, আৰু তিনিটা দিম, অলপ অলপ পৰিমাণে লোৱা হৈছে, বুজি পোৱাটো সুবিধা হ'ব মই জনাত। তাৰপিছত আমি বাকী পিছৰ পৰ্যায়ৰ যিখিনি আৰু মানে ডিটাৰমিনাৰ্ছ থাকিব, আমি এটা এটাকৈ আলোচনা কৰিম। তো পুনৰ নেক্সট আন এটা ভিডিঅ' ক্লাছত ফিউ, এ ফিউ, দা ফিউ, এই তিনিটা দিয়া হ'ব। ইয়াৰ উপৰি মই জনাই থওঁ যে
এইচএস ফার্স্ট ইয়ারৰ যিটো কোর্স সেইটো আৰম্ভ কৰা যাব। ছেকেণ্ড ইয়াৰৰ কোর্সটো অলৰেডি ইংলিছৰ মানে প্ৰথম লেছন এটা কমপ্লিট প্ৰায় হৈছে। নেক্সট আন এটা পোৱেম লোৱা যাব। ক্লাছ এইটৰ জাতীয় বিদ্যালয়ৰ কোর্সটো ইতিমধ্যে দিয়া হৈছে, কবিতা গল্প এনেকৈ ভিডিঅ' ক্লাছ কৰি দিয়া হৈছে। যিমান পাৰোঁ ক্লাছ এইটৰ পৰা টুৱেলভলৈকে যিখিনি পাৰোঁ দিয়াৰ চেষ্টা চলোৱা হ'ব। আৰু বিশেষকৈ গ্ৰামাৰখিনিত কোনো ক্লাছ নিৰ্ধাৰিত ক্লাছ বুলি কথা নাই, এইখিনি অল ক্লাছৰ ষ্টুডেণ্টে চাব পাৰে গ্ৰামাৰখিনি আপ টু টুৱেলভলৈকে প্ৰায় লাগেই। থেংক ইউ।